ओम नम शिवाय बनवनी पुनः नतुन भिडिओ स्वागत जानसो बनवनी यह भिडिओर जरिए जानवर आगस्ट माह चार राशि विशेषक विभिन्न क्षेत्र अपना उन्नतिर जुग देखा पा जाए गण नक्षत्र अपना प्रभाव जथेष शुभ देखा पा जाए बनवनी चार राशि विषय यह भिडिओर जरिए जानवर बनवनी भिडिओ प्रथम शेष लेकिन चाहिए और आपनलोर यह चार राशि भर आपर राशि तो मिलीसे ना के प्रभाव देखने पा कि क्षेत्र अपर सब तथ्य अपने भिडिओ जरिए जानवर बनवनी विशेषक आपन आगस्ट माह अपर विभिन्न क्षेत्र जीधरण परवर्तन आशेष अपने कमेन्ट बक्स में कमेन्ट कर पड़े बनवनी पलम नक राशिफल शीतान जीकटा अपना राशि कथा कब राशिकटार विषय आलोचना करनवनी जदे चेनेल एक बार नतुन है चेनेल सबसक्राइब कर बेल आइकन तो दबा दी नपहर प्रथम जी राशि से यह चार राशि भर विशेषको अपना जथेष शुभ देखा पाया धन सम्पत्ति अपना बृद्धि हम विभिन्न क्षेत्र अपन देख सक्षम हम विशेषको प्रथम राशि तो मेघ राशि मेघ राशि जातर जीतिका सक जिस व्यवसाय अलरेडी व्यवसाय करूँ विभिन्न क्षेत्र जो समस्या विशेषको अपना जुलाई माह किसान बाधार समस्या फेस कर प्रब्लेम फेस कर सीधरण प्रब्लेम आपको दूर हम व्यवसाय वाणिज्य क्षेत्र नतुनत विशेषको अपरचुनिटी अपर लाभ पे कैसे जथेष सम्भावना अपना देखा पा जाए आगस्ट माह कि व्यवसाय वाणिज्य क्षेत्र अपने एक्टिव हो हाथ अहार विशेष हाथ में अहर सूझ सूधाबूर आपलोर जब कन्फिडेन्स राख एक्टिव होशेषको व्यवसाय वाणिज्य क्षेत्र अपर डांगर चुक्ति पा विपुल आपलोर लाभ पा अत्यंत शुभ बनवनी आगस्ट माह जिस व्यवसाय वाणिज्य करशेषको बेसिक जीखिनि कथा बतरा आसेखिन ऊपर ध्यान रख कथा बतरा कर क्षेत्र हमको अपना किसान सर सुरा आपग्रेड करवर्तन आनबा आपे सोकाले आनी लगभग चेस्ा करेषको प्रभाव अपना आगस्ट माह प्रथम सप्ताह तो अपने देख पा गति के धर्य धरव लगे व्यवसाय वाणिज्य क्षेत्र कथ बतरा मधुरता आनब लगे विशेषको जो व्यवसाय वाणिज्य विशेषको पार्टनारशिप जो व्यवसाय वाणिज्य कर तेनाली क्षेत्र ध्यान रख कथ बतरा विशेषको मधुरता आनब चाह और बनवनी यह समय जीवन सठिक अग्रगति अपना लाभ कर देखा पा जाषको विभिन्न क्षेत्र अपना सकसेस लाभ कर्म क्षेत्र विशेषको शुभ देखा पा जीधरण अपना भाई कि जुलाई माह किसान जो अपर पार्सनेल किसान समस्या हमको घर किसान समस्यारे अपर किसान कम आग बढ़ा ना रही गई সেই ৰখিনি ক্ষেত্ৰত বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত আপোনাক আগবাঢ়ি যাব পাৰিব ঘৰলৈ কোনো ধৰণৰ বাহন আদি কৰা আপোনাক কৰা দেখা পোৱা যাব বনমানসকল কৰ্মৰ ক্ষেত্ৰত কনফিডেন্স আপোনাকৰ যথেষ্ট থাকিব কিন্তু বনমানসকল কমিউনিকেশ্যন গেপ আহিব পাৰে যদি আপোনাক কথা বতৰা যদি মধুৰতা নানে তেনহলে সমস্যা হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব সম্পত্তি বিনিয়োগৰ কৰা অথবা সম্পত্তি বিনিয়োগ কৰাৰ এইটো আপোনাক উপযুক্ত সময় বুলি কৈছে कारण आर्थिक लाभ सम्भावना आपलोर प्रबल देखा पा गई है और समाज आपनलोर सूनम बनवनी विशेषको आगस्ट माह मेघ राशि जातर जीतिका हम समाज विशेष अपर सूनम शुनबले सक्षम हम सूनम आपलोर पेशादारी लोक विशेषको कर्म क्षेत्र उच्च पदवी आपलोर लाभ कैसे पदोन्नतिर जुग देखा पा जाए जथेष शुभ देखा पा जाए बनवनी आपलोर सर्वोत्तम सूझ प्रदान कैसे यह माह अपर जथेष अपरचुनिटी अपरचुनिटी आपल एक्सेप्ट चाह लगे प्रेमिक प्रेमिका सकर यह माह आपलोर विशेषको कथ बतरा मधुरता आनब लगे रिसेंटलि जो जुलाई माह अपर किसान पूर्वरपर जो अपना समस्या चल आ प्रब्लेम फेस कर सल्व हरा ना किसान कथ बतरा जो बंध हो गई क्षेत्र अपने के प्रब्लेम सल्व करेत्र गुरुत्व प्रदान कर लगे गति के ध्यान रखे अत्यंत शुभ माह सुंदर भावे पार हम कि आपलोर कम्युनिकेशन तो अपना ठीक कर लगे गति के ध्यान रख किसर स्पेस दी और मन आपलोर सन्देह भाव तो कमको आनब लगे ना अपर समस्या सृष्टि हम पे वैवाहिक जीवन आपलोर शुभ देखा पाए जीवन संगीर सहित सुंदर मुहूर्त पार कर बनवनी आपलोर वैवाहिक जीवन शुभ देखा पाए कि तृत्य क्यक्ति आपलोर जोखतको बेसि इनवल्व हम निदर मजद बाहिरा कोनो व्यक्तिर जोखतको जो बेसि इनवल्व हम विचार बेसि जो आपलोर टर्म्स तो बेसि हो जाए तेनालीर मजद समस्या सृष्टि पे आपलोर मजते निजरे मजते आपलोर खाम खेली अपर सृष्टि हम पे विशेषको मतानक्य हो पे गए ध्यान रखे क्षेत्र लिमिट
আপোনালোকে এটা ব্ৰডাৰ আপোনালোকে বান্ধি ল'ব, নহ'লে আপোনালোকৰ মাজত প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে তেনেকুৱা ধৰণৰ ব্যক্তিসকলে। সেইখিনি ক্ষেত্ৰত এক্টিভ হৈ থাকিব লাগিব। অত্যন্ত শুভ মাহ এইটো, আপোনালোকে সুন্দৰভাৱে পাৰ হ'ব, বৈবাহিক জীৱনত ছাপৰ্ট পাব, জীৱনসংগীৰ কিছুমান ছাকচেছে আপোনালোকৰ বিশেষকৈ মনটো প্ৰফুল্ল কৰি তুলিব, উৎফুল্লিত কৰি তুলিব, বিশেষকৈ নিজকে আপোনালোকে গৌৰৱ অনুভৱ কৰিব, কনফিডেন্স আপোনালোকৰ বাঢ়িব। মহাদেৱৰ বিশেষকৈ আপোনালোকৰ দেখিছে বন্ধুসকল শাওন মাহ আপোনালোকৰ চলি আছে, আৰু আপোনালোকৰ সদায় মহাদেৱৰ ওপৰত আপোনালোকৰ বিশ্বাস ৰাখিব, আধৰুৱা কামবোৰ আপোনালোকৰ পূৰণ হ'ব, ছাকচেছ হ'ব, ধন টকা পইচা হাতলৈ আহিব, কিন্তু প্লেনিং কৰা মতে আপোনালোকে কামবোৰ কৰিব লাগিব। যিধৰণে আপোনালোকে ভাবি আছিল যে এনেকৈ কৰিম কেনেকৈ কৰিম, কিন্তু আপোনালোকে প্লেনিং কৰিছে যদিও সেইখিনি ক্ষেত্ৰত কাৰ্যক্ষেত্ৰত আপোনালোকে ইউজ কৰিব লাগিব। প্লেনিং কৰা মতে আপোনালোকে কামবোৰ কৰিব লাগিব। যদি প্লেনিং কৰি থৈছে এইখিনি কৰিম সেইখিনি কৰিম, কিন্তু আজি কৰিম কালি কৰিম এনেকৈ যদি আপোনালোকে সময়বোৰ পাৰ কৰিছে, তেনেহ'লে সেইটো আপোনালোকৰ নিজৰে মুখামুখি হ'ব পাৰে। গতিকে ধ্যান ৰাখিব লাগিব, আগবাঢ়ি যাবৰ বাবে কিছুমান পদক্ষেপ আপোনালোকে ল'বলৈ চেষ্টা কৰিব, কিছুমান ষ্টেপ আপোনালোকে আগতে গৈ ল'লে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। বন্ধুবান্ধীসকল, এইবাৰ আহিছোঁ ৰাশিফল কেইটানত, যিটো চাৰিটা ৰাশিৰ কথা কৈছিলোঁ। বন্ধুবান্ধীসকল এতিয়া দ্বিতীয় যিটো ৰাশি হৈছে সেই ৰাশিটো লাভ হৈছোঁ, সেই ৰাশিটো হৈছে বন্ধুবান্ধীসকল কৰ্কট ৰাশি। কৰ্কট ৰাশি জাতক জাতিকাসকলক এই আগষ্ট মাহটো আপোনালোকৰ সৌভাগ্যৰ উজ্জ্বল কৰি তুলিব, আৰু বিশেষকৈ আপোনালোকৰ গুৰুত্বপূৰ্ণ কামবোৰ কৰিবলৈ পৰ্যাপ্ত সময় পাব। বিশেষকৈ সেইটো কাৰণে কৈছে বন্ধুবান্ধীসকল সৌভাগ্য, আপোনালোকৰ ভাগ্যটো আপোনালোকৰ শুভ দেখা পোৱা যায়। যিখিনি কাম কৰিব সেইখিনি ক্ষেত্ৰত ছাকচেছ লাভ কৰিব, আৰু বিশেষকৈ কনফিডেন্স আপোনালোকৰ থাকিব। বিশেষকৈ জুলাই মাহত কিছুমান কাম যদি আপোনালোকে কৰিব পৰা নাছিল, গুৰুত্বপূৰ্ণ কামবোৰ যিখিনি ইম্পৰ্টেণ্ট কাম আছিল সেইখিনি আপোনালোকে যদি সমাপ্ত কৰিব পৰা নাছিল বা শেষ কৰিব পৰা নাছিল, সেই ধৰণৰ কামবোৰক কৰাৰ বাবে আগষ্ট মাহত পুনৰ আপোনালোকৰ অপৰচুনিটি আহিব সেইখিনি আপোনালোকৰ সম্পূৰ্ণ কৰিবৰ বাবে, বা কোনো কাম আপোনালোকে ষ্টাৰ্ট কৰিব বিচাৰিছিল সেই কামবোৰ আপোনালোকে ষ্টাৰ্ট কৰাৰ বাবে পৰ্যাপ্ত আপোনালোকৰ সময় পাব বুলি কৈছে। অত্যন্ত শুভ মাহ, গতিকে লাভ উঠাব। বন্ধুবান্ধীসকল এই মাহটোত বিশেষকৈ আৰ্থিক লাভৰ যথেষ্ট সম্ভাৱনা আছে, ধন টকা পইচা হাতলৈ আহিব, কনফিডেন্স থাকিব। বন্ধুবান্ধীসকল আপোনালোকৰ যিসকল পেছাদাৰী কেৰিয়াৰত সঠিক পদক্ষেপ লোৱা বা আপোনালোকৰ সংস্থাত উচ্চ পদোন্নতি আপোনালোকৰ লাভ কৰাৰ সময় বুলি কৈছে। বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ অপৰচুনিটি পাব, সেই অনুসাৰে আপোনালোকৰ আগবাঢ়ি যাবৰ বাবে এটা ষ্টেপ আপোনালোকৰ বা এটা ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব। বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত প্ৰশংসা লাভৰ যোগ দেখা পোৱা যায়, আপোনাক লৈ সন্তুষ্টি বিশেষকৈ বৃদ্ধি পাব বুলি কৈছে, আপোনালোকৰ সন্তুষ্টি স্তৰ বৃদ্ধি কৰিব বুলি কৈছে। অত্যন্ত শুভ মাহ, বন্ধুবান্ধীসকল লাভ হ'ব, কিয়নো পদোন্নতি আপোনালোকৰ সম্ভাৱনা যথেষ্ট আছে কৰ্মৰ ক্ষেত্ৰত, আৰু পৰিয়ালত আপোনালোকৰ শান্তিৰ বিৰাজ কৰিব। ৰিচেণ্টলি যদি ঘৰত আপোনালোকৰ সমস্যা হৈছিল, প্ৰব্লেম চলি আছিল, সেই ধৰণৰ প্ৰব্লেমৰ আপোনালোকৰ পৰিসমাপ্তি ঘটিব। বিশেষকৈ সকলো সমাপ্ত কাম, বিশেষকৈ কামবোৰ আপোনালোকৰ সমাপ্ত কৰাৰ ক্ষেত্ৰত আপোনালোকৰ সৌভাগ্য অনুকূল হ'ব বুলি কৈছে। গতিকে অত্যন্ত শুভ মাহ, লাভ উঠাব লাগিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো, বিশেষকৈ আগন্তুক আহি থকা দিনবোৰ আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব, কনফিডেন্স থাকিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত বিশেষকৈ শুভ দেখা পাব যে কনফিডেন্স আপোনালোকক আনিব লাগিব, আৰু প্ৰব্লেমবোৰ কেনেকৈ ছল্ভ কৰিব, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কেনেকৈ নতুনত্ব আনিব। আৰু অকল ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰ বুলিয়ে নহয়, বন্ধুবান্ধীসকল এই মাহটোত, বিশেষকৈ আগষ্ট মাহটো আপোনালোকে জীৱনত কিছুমান ক্ষেত্ৰত ভাল এটা পদক্ষেপ ল'বলৈ সক্ষম হ'ব। বিশেষকৈ এইখিনি কাম আপোনালোকে কৰিম বা ষ্টাৰ্ট কৰিম বুলি ভাবি আছিল যে সেই ধৰণৰ কামবোৰ আপোনালোকে বিশেষকৈ ষ্টাৰ্ট কৰা দেখা পোৱা যাব, কাৰণ আপোনালোকৰ কনফিডেন্স লেভেলটো থাকিব আৰু আপোনালোকৰ বিশেষকৈ মনত আত্মবিশ্বাস বৃদ্ধি পাব বুলি কৈছে। আৰু ঘৰৰ মানুহখিনিৰ পৰা যিকোনো কামতে আপোনালোকে ছাপোৰ্ট পাব, আপোনালোকৰ বিশেষকৈ কথা বতৰা মধুৰতা আনিব লাগিব, প্ৰব্লেমবোৰ কিদৰে ছল্ভ কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। প্লেনিং কৰা মতে আপোনালোকে কামবোৰ কৰি যাবলৈ চেষ্টা কৰক, এটা ভাল প্ৰতিফলন, সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰেমিক প্ৰেমিকাসকলে স্পেচ দিব, আৰু প্লাছ আপোনালোকে সন্দেহ যদি আপোনালোকৰ কৰে কিছুমান ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে, এনেই আপোনালোকৰ শুভ দেখা পাব। যিসকলে তেনেকুৱা ধৰণৰ টাচ ইছ্যু হৈ আছে, প্ৰব্লেম হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। এনেই প্ৰেমিক প্ৰেমিকাসকলক শুভ দেখা পাব যে আপোনালোকৰ আণ্ডাৰষ্টেণ্ডিং থাকিব, অলৰেডি যিসকলৰ প্ৰব্লেম চলি আছে, প্ৰব্লেম এতিয়ালৈকে ছল্ভ হোৱা নাই, বিশেষকৈ আগষ্ট মাহটো আপোনালোকৰ কিছুমান প্ৰব্লেম ছল্ভ হ'ব যদিও কিছুমান সৰু সুৰা আপোনালোকৰ আঁসোৱাহ থাকি যাব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। কোনো ধৰণৰ যদি আপোনালোকৰ সমস্যা নহয়, প্ৰব্লেম নহয়, সেইখিনি ক্ষেত্ৰত আপোনালোকে নিজেই ধ্যান ৰাখিব লাগিব বুলি কৈছে। গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন আছে, এই আগষ্ট মাহটো আপোনালোকৰ ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব, প্ৰব্লেমবোৰ ছল্ভ নকৰি যদি আপোনালোকৰ যুক্তি তৰ্কত লাগে যায় তেনেহ'লে প্ৰব্লেম হ'ব পাৰে। কিছুমান ক্ষেত্ৰত আপোনালোকৰ দুয়োজনৰ মাজত
जीधर कानेक्शन जीधरण अपना आंडारस्टेडिंग सीखी जो ये तत्णात बहे और तत्णात कमी जाए गए कौन प्रब्लेम चलिसे सीखी आप निजे ध्यान लगभग निजे एक्टिव कौन प्रब्लेम चलिसे गति के क्षेत्र ध्यान दु लगे जो प्रब्लेम सल्व कर क्षेत्र एक सुंदर प्रतिफलन देखने सक हम जो अपर मजा आंडारस्टेडिंग आपलोर बृद्धि पाए निजे आनबले चेस्टा कर प्रब्लेम सल्व कर लगे निजे दुजने मिली गति के दुजों मजदूर जो अपर आंडारस्टेडिंग ना बुझा बुझी जो ना प्रब्लेम सल्व न बरंच प्रब्लेम बाहिहे गई थी गति के ध्यान रख समय गतिशील समय कारो बे ना गति के समय खोजत आग बढ़ चेस्टा कर सुंदर प्रतिफलन देखने सक्षम हम बनवनी यार आज राशि फल खितान जी तीन नम्बर राशि सी राशि लगभग सी तीन नम्बर राशि तो बनवनी धनुराशि धनुराशि जतक जतिकर शुभ देखा पाए विशेषक धनुराशि जतक जतिक मानुर अर्थात अपर ऊर पाजा अपना घर मानु हमको अपना कर्म क्षेत्र हमको सको मानुर पर आपलोर सपोर्ट पा कैसे विशेषको प्रब्लेम आपलोर समाप्त हम कैसे विशेषको आपलोर जो आपल किसान वाहन क्रय विचार घर मेराम विचार बहु दिन तेनाली माह विशेषको स्टार्ट पे आपलोर सूझ सुविधाओं स्टार्ट कर अत्यंत शुभ माह लाभ उठा विशेषको अपर टका पैसार जो किसान समस्या चलिए महादेवर कृपा अपर विशेषको प्रब्लेम सल्व हम आपलोर बनवनी विश्वास रखा किसान क्षेत्र अपर विशेषको बहुत डाँर विशेष प्रब्लेम आपलोर फेस कर असुविधार सम्मुखीन हो कको कब पर ना किसान टका पैसार अभाव भल पदक्षेप आपलोर लबपरा ना तेरण कमबूर विशेषको आगस्ट माह विशेषको आपलोर सफल हम क्यों आपलोर कन्फिडेंस लेवल तो थको और आपलोर महादेवर कृपा अपना विशेषको आधर कम पूरण हम और मा लक्ष्मी आपलोर कृपा दृष्टि थको कैसे अत्यंत शुभ माह बनवन प्रब्लेम सल्व हम प्लास आपलोर इनकाम चयर जी रास्ता भल रास्ता अपर मुक्ति हम एट भल पथ मुक्ति हम जिस अलरेडी व्यवसाय वाणिज्य करोर लाभ हम विशेषको अपरचुनिटी पा और सूझ सुविधाबूर जथेष कैसे व्यवसाय वाणिज्य क्षेत्र माथो आपलोर मार्केटिंग स्टाडी कर प्रब्लेम कत चलिसे कि पदक्षेप लब के धरण आपलोर पदक्षेप लब कौन समय सठिक पदक्षेप आपलोर लबले चेस्टा लगे व्यवसाय वाणिज्य क्षेत्र आपलोर विशेषको टेलेंटर ऊपर निर्भर कर आपलोर के आग प्लेनिंग टेलेंट अर्थात आपल प्लेनिंग कर प्लेनिंग मास भी लगे व्यवसाय वाणिज्य क्षेत्र गति के प्लेनिंग जो आपल आगस्ट माह जो पारे भल व्यवसाय वाणिज्य क्षेत्र के ग्रो करोड़ प्रब्लेम से सल्व कर देखिए व्यवसाय वाणिज्य क्षेत्र प्रब्लेम सल्व हम और आपलोर धन टका पैसा अपना जथेष प्लेनिंग माथो आपलोर गए ध्यान रख लगे क्षेत्र प्रेमिक प्रेमिका सकते शुभ देखा पाए विशेषको मिसअंडारस्टेडिंग जो सीखी आप दूर हम अत्यंत शुभ माह लाभ उठा वैवाहिक जीवन में आपलोर प्रब्लेम सल्व हम आंडारस्टेडिंग थको रिसेंटली जो अपर टाच इश्यू हो किसु आपलोर मजद प्रब्लेम चलिए प्रब्लेम दूर हम और निजे अपने फील कर बनवनी हाँ प्रब्लेम सल्व से कारण आपलोर मजदूर जैसे आंडारस्टेडिंग लेवल तो अपर जा विशेषको अपर डाँगर डाँगर प्रब्लेम आपलोर सल्व हम गए ध्यान रख लगे प्रब्लेम सल्व कर वैवाहिक जीवन में आपलोर दुजों मजदूर आंडारस्टेडिंग बृद्धि पा विशेषक आग बढ़ सफलता अर्जन करोर मजद कथा बतारे जो मिल ना इजे मत दिए आन एजने मत दिए तेहले समस्या हम पे सी बनवनी यही माह आपलोर अत्यंत शुभ माह कम्युनिकेशन गेप आपलोर ठीक चाह प्रब्लेम कत चलिए क्षेत्र ध्यान रखिले एक सुंदर प्रतिफलन देखने सक्षम हम कैसे गति के लाभ उठा ध्यान रख लगे यार आज राशि फल खितान जी शेषर तो राशि सी राशि तो आगे सी राशि तो बनवनी कुम्भराशि कुम्भराशि जतक जतिकर यह माह आपलोर कन्फिडेन्स सहस टका पैसा इनकाम आपलोर जथेष हम विशेषको आपलोर निज मन तो आपल कन्ट्रोल कर जीधरण आपल प्लेनिंग से जीधरण प्लेनिंग से कि प्लेनिंग कर मते जीधरण आपलोर एक्शन लब लगे आपल भाई जेखिम सीखिम कि प्लेनिंग मते आपल कम लगे
নহলে আপোনালোকৰ সাকসেছ নহব। গতিকে ধ্যান ৰাখিব লাগিব, প্লেনিং কৰি আগবাঢ়ি যাব লাগিব, কনফিডেন্স আপোনালোকৰ যথেষ্ট আছে। গতিকে এই মাত্ৰা আপোনালোকে বহুতো ক্ষেত্ৰত আপোনালোকে বিভিন্ন ক্ষেত্ৰত আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব বুলি কৈছে। বনৌষধসকল অত্যন্ত শুভ মা, নিজৰ ওপৰত আপোনালোকে বিশ্বাস ৰাখিব, বনৌষধসকল এটা ভাল ফলাফল দেখিবলৈ সক্ষম হ'ব। এই মাত্ৰত আপোনালোকক যিসকল ব্যৱসায় বাণিজ্য কৰিছে তেওঁলোকৰ অত্যন্ত শুভ মা, বনৌষধসকল লাভ হ'ব, প্লেনিং কৰা মতে আপোনালোকৰ কামবোৰ হ'ব আৰু সাকসেছ আপোনালোকৰ যথেষ্ট হ'ব, সফলতা অৰ্জন কৰিব পাৰিব। যদি বিশেষকৈ আপোনালোক পাৰ্টনাৰশ্বিপত ব্যৱসায় বাণিজ্য কৰিছে, অলৰেডি যদি কিছুমান প্ৰব্লেম চলিছিল, প্ৰব্লেমবোৰ ছল্ভ হ'ব আৰু দুয়োজনৰ মাজত এটা ভাল সম্বন্ধ গঢ়ি তুলিব আৰু বিশেষকৈ সফলতা অৰ্জন কৰিব পাৰিব বুলি কৈছে। বনৌষধসকল কনফিডেন্স লেভেলটো আপোনালোকৰ হাই হ'ব, অত্যন্ত শুভ মান লাভ উঠাব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছুমান আপগ্ৰেড কৰিব লগা থাকিলে বা পৰিৱৰ্তন যদি আপোনালোকে আনিব লগা আছে সেইখিনি আপোনালোকে সোনকালে আনি ল'বলৈ চেষ্টা কৰিব লাগিব আৰু প্লেনিং আপোনালোকৰ মাজ কৰিবই লাগিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত প্লেনিঙৰ অবিহনে কোনো কামেই নহ'ব। যিসকলে বুজি পায়, যিসকলে কৰে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত তেওঁলোকক নিশ্চয়কৈ জ্ঞাত বনৌষধসকল। আৰু কিছুমান ক্ষেত্ৰত ৰিক্স আপোনালোকে ল'ব লাগিব, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছুমান ৰিক্সি কাম আপোনালোকে কৰিব লগা হয়, গতিকে সেইখিনি ক্ষেত্ৰত বুজিব লাগিব। আৰু এই মাহটোত বিশেষকৈ আগষ্ট মাহটোত অপ্ৰয়োজনীয় খৰচৰ পৰা আপোনালোকে দূৰত থাকক বুলি কৈছে। অযথা টকা পইচা খৰচ কৰা সকলোৱে আপোনালোকৰ বিশেষকৈ প্ৰায়বোৰ সংখ্যক বিশেষকৈ জাত জাতিকাসকলৰ এইটো অভ্যাস থাকে, সকলোৱে থাকে, প্ৰত্যেকটো ৰাশিৰে থাকে, কিন্তু আপোনালোকেও আছে। সেই অনুসাৰে আপোনালোকৰ এই অভ্যাসটো কিছুমান ক্ষেত্ৰত পৰিহাৰ কৰিব লাগিব, গতিকে ধ্যান ৰাখিব লাগিব এই মাহটোত। তেতিয়া আপোনালোকৰ ধন টকা পইচা জমা হ'ব, বিপদত আপোনালোকৰ সেই টকা পইচা আপোনালোকৰ যথেষ্ট হেল্প কৰিব। আজিৰ যুগত আপোনালোক কোনো মানুহে আপোনালোকক এনেই বা বিনা কামত আপোনালোকৰ কেতিয়াও টকা নিদিয়ে, গতিকে ধ্যান ৰাখিব লাগিব। দিলেও আপোনালোকক ধাৰলৈও দিব, তাৰ বিনিময় আপোনালোকক দিব লাগিব পাৰে। গতিকে ধ্যান ৰাখিব লাগিব, যদি আপোনালোকৰ নিজৰ টকা পইচা থাকে, নিজৰ যদি ছেভিং বা বেংক বেলেঞ্চ থাকে, তেনেহ'লে আপোনালোকৰ প্ৰব্লেমবোৰ আপোনালোকৰ কিছু পৰিমাণে হ'লেও হ্ৰাস পাব। গতিকে অযথা খৰচ পাতি কৰাৰ পৰা আপোনালোকে বিৰত থাকক বুলি কৈছে, নহ'লে আপোনালোকৰ নিজৰে সমস্যা হ'ব পাৰে। আৰু মহাদেৱৰ কৃপাত আপোনালোকৰ বিশেষকৈ কিছুমান আপোনালোকৰ অপৰ্চুনিটি আহিব, বিশেষকৈ আপোনালোকৰ জীৱনলৈ সুযোগ সুবিধাবোৰ আহিব, সেইখিনি আপোনালোকৰ হাতৰ পৰা যাবলৈ নিদিব, কনফিডেন্স আপোনালোকৰ থাকিব। আৰু কিছুমান ক্ষেত্ৰত ছেভিঙৰ আপোনালোকৰ জৰুৰী আছে, ছেভিং আপোনালোকৰ বিশেষকৈ টকা পইচা। আমাৰ সমাজত বিশেষকৈ বহুতে ভাবে যে ছেভিং ইমান ছেভিং কৰাক লৈ ইমান নাভাবে, কিন্তু বনৌষধসকল আপোনালোকে নিশ্চয় জ্ঞাত আপোনালোকৰ ছেভিং কৰাৰ সেই টকা পইচাখিনি আপোনালোকক যথেষ্ট সহায় কৰিব আৰু নিজকে আপোনালোকৰ এজন ধনী ব্যক্তি হিচাপে আপোনালোকক পৰিচয় দিব পাৰিব বুলি কৈছে। যদি আপোনালোকৰ বেংক বেলেঞ্চ থাকে, আপোনালোকৰ সেই টকাখিনি আপোনালোকৰ নিজক এজন ধনী মানুহ হিচাপে পৰিচয় দিব পাৰিব বুলি কৈছে। বিশেষকৈ সেইখিনি জৰুৰী, অৰ্থাৎ আপোনালোকৰ প্ৰয়োজন আছে। প্ৰত্যেকজন মানুহে আপোনালোকে ছেভিং কৰিবলৈ শিকিব লাগে। আৰু বন্ধুবান্ধীসকল, আপোনালোকে বিশেষকৈ মা লক্ষ্মী আপোনালোকৰ এই মাহটোত আপোনালোকৰ কৃপা দৃষ্টি থাকিব, মহাদেৱৰ কৃপাত আপোনালোকৰ আধাৰ কামবোৰ পূৰণ হ'ব, টকা পইচাৰ চইচবোৰ আপোনালোকৰ ৰাস্তাবোৰ মুকলি হ'ব, অত্যন্ত শুভ মা, বন্ধুবান্ধীসকল লাভ উঠাব। বিশেষকৈ বনৌষধসকল নিজৰ ওপৰত আপোনালোকৰ বিশ্বাস ৰাখিব, নিজৰ ওপৰত আপোনালোকৰ কনফিডেন্স লাগিব। কিবা এটা পাবলৈ হ'লে নিজৰ ওপৰত যদি আপোনালোকৰ বিশ্বাস যদি নাথাকে, তেনেহ'লে আপোনালোকৰ সমস্যা হ'ব পাৰে। বিশ্বাস ৰখা আপোনালোকৰ যথেষ্ট প্ৰয়োজন আছে, কাৰণ বিশ্বাস এনেকুৱা এটা বস্তু বনৌষধসকল যি অসম্ভৱকো আপোনালোকক বিশেষকৈ সম্ভৱ কৰি তুলিব পাৰে। গতিকে ধ্যান ৰাখিব, যদি আপোনালোকৰ নিজৰ ওপৰত আপোনালোকৰ যদি বিশ্বাস নাথাকে, তেনেহ'লে সহজ কামো আপোনালোকৰ বাবে কঠিন হ'ব পাৰে। গতিকে ধ্যান ৰাখিব লাগিব, সেইবাবে বনৌষধসকল সকলো সময়তে আপোনালোকক নিজক উৎসাহিত কৰি ৰাখিব লাগিব, নিজৰ কনফিডেন্স লেভেলটো আপোনালোকক হাই কৰি তুলিবলৈ চেষ্টা কৰিব লাগিব বুলি কৈছে। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পোৱা যে লাভ হ'ব, প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পোৱা যে বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং কিছুমান ক্ষেত্ৰত প্ৰয়োজন আছে, ভুল বুজাবুজি হ'ব পাৰে, কাজিয়া পেচাল হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। কেনেধৰণৰ কথা বতৰা আপোনালোকৰ মাজত প্ৰব্লেম ক্ৰিয়েট কৰে সেইখিনি ক্ষেত্ৰত নিজে বুজিব লাগিব। শুভ দেখা পোৱা যে বৈবাহিক জীৱনত শুভ দেখা পোৱা যে অত্যন্ত শুভ মা এই মাত্ৰত, বিশেষকৈ সৰু সুৰা প্ৰব্লেমবোৰ আপোনালোকৰ চলি থাকিব, সৰু সুৰা বিশেষকৈ মতান্তিক বা ভুল বুজাবুজি হ'ব পাৰে, কিন্তু আপোনালোকৰ প্ৰায় ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা পাইছে। বিশেষকৈ ঘৰুৱা ক্ষেত্ৰত আপোনালোকৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, ঘৰৰ মানুহখিনি আপোনালোকৰ টকা পইচা বিশেষকৈ হাতলৈ আহিব, আপোনাৰ হওক বা আপোনালোকৰ জীৱনসংগীৰ বিশেষকৈ এটা ভাল ছাকচেছ আপোনালোকৰ লাভ কৰিবলৈ সক্ষম হ'ব। বিশেষকৈ আপোনালোকৰ ঘৰটো ঘৰখনৰ পৰিৱেশটো আপোনালোকৰ প্ৰফুল্ল কৰি তুলিব, মনটো বিশেষকৈ আপোনালোকৰ নিজে বেটাৰ ফিল কৰিব, গৌৰৱ অনুভৱ কৰিব। বিশেষকৈ অত্যন্ত শুভ মা, বনৌষধসকল সুন্দৰভাৱে পাৰ হ'ব। বনৌষধসকল যদিহে চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। ঔম নম শিৱায়। বনৌষধসকল আপোনালোকৰ সকলোৰে শুভ হওক, মহাদেৱৰ কৃপাত আপোনালোকৰ প্লেনিংবোৰ ছাকচেছ হওক, আপোনালোকৰ আগন্তুক দিনবোৰ আপোনালোকৰ সুন্দৰ হওক, আগবাঢ়ি যাবলৈ বা সফলতা অৰ্জন কৰিবলৈ সক্ষম হওক।
तारे कामना करी बनुन होकल ए वीडियो तो इमाने सेल जोड़ी है चैनल तो एक बारे नोटन हो सब्सक्राइब कर दिवने पाहरी बो आरो वीडियो बस शेयर कर दिवने पाहरी बो अपना लोग कोर जीवन अर्थात ए साइटर जी के टा रखी कोठा कोलो के न कोठा नो पौड़ी बत्तो न अपना लोग कोर आही से बा अपना लोग कोर खेखिन खेतो की मांडू अपना लोग कोर सफलता अर्जन कर पड़ी से खेखिन खेतो विशेष कमेन्ट बक्स कमेन्ट कर जाना बोलो नपहर बनवान सकल अपना दिन तो शुभ हक आगंतक आका मा तो अपना शुभ हक अपना बचर तो सुंदर भावे पार हक तारे कामना करी बनवान सकल ए वीडियो तो इमाने धन्यवाद।